নমস্কাৰ সকলোকে স্বাগতম জনাইছো মই জুন গগৈ দৰ্শকসকল আপোনালোকক দুটা নম্বৰ কম আৰু যদি কোনোবা লোক আছে এনেকুৱা খুদ টকা দিয়া লোক আছে অৰ্থাৎ খুদখুৰ আছে তেওঁলোকৰ বিৰুদ্ধে আপোনালোকে একচন ল'ব পাৰিব আৰক্ষীক অভিযোগ দিব পাৰিব ইতিমধ্যে অসমত সৰ্ববৃহৎ অভিযান চলিছে খুদখুৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই নিৰ্দেশ দিছিলে যে প্ৰতিগৰাকী এছপিলৈ কঠোৰ নিৰ্দেশ দিছে খুদখুৰ দেখা মাত্ৰকে যোনে টকা খুদত ধাৰলৈ দিয়ে তেওঁক দেখা মাত্ৰকে গ্ৰেপ্তাৰ কৰিব লাগে আৰু আজিৰ দিনটোৰ অৰ্থাৎ চৌব্বিছ ঘণ্টাত 33 জনকৈ খুদখুৰত গাঁৱে গাঁৱে গৈ অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কেৱল সিমানেই নহয় দুটা নম্বৰ দিয়া হৈছে আপুনি ফটো মাৰি হোৱাটছআপত প্ৰেৰণ কৰিব পাৰিব আৰু ফোন কৰি আপুনি ওচৰৰ থানাত দাখিল কৰিব পাৰিব অভিযোগ দাখিল কৰিব পাৰিব কমপ্লেইন দিব পাৰিব যে এইজন খুদখুৰ এওঁ বিভিন্ন সময়ত আমাক ফোন কৰি হাৰাশাস্তি কৰিছে পইচা আপুনি বিচৰা মাত্ৰকে আপোনাক পইচা দিব খুদত টকা দিব তিনিগুণ বেছি সুদ লৈ তেওঁলোকে আপোনাক টকা দিব তেওঁলোকৰ হাতত লাখে লাখে টকা থাকে উকা দলিল থাকে আৰু বিভিন্ন ধৰণৰ আপত্তিজনক নথি থাকে গতিকে খুদখুৰৰ বিৰুদ্ধে অসম চৰকাৰে এতিয়া বৃহৎ অভিযান চলাইছে অসম আৰক্ষীয়ে লিষ্ট বনাই এতিয়া লিষ্ট লৈ গাঁৱে গাঁৱে ঘৰে ঘৰে ঘূৰিছে আৰু 33 জনকৈ খুদখুৰক এই পৰ্যন্ত 24 ঘণ্টাতে গ্ৰেপ্তাৰ কৰাইছে সবিশেষ লৈ আহিছোঁ কিন্তু দুটা নম্বৰ কম শেষলৈকে এই খবৰটো চাব এটা ডাঙৰ খবৰ এই মুহূৰ্তত খুদখুৰৰ বিৰুদ্ধে নামনি অসমত সৰ্ববৃহৎ অভিযান চলিছে অসম আৰক্ষীৰ আৰু আনটো খবৰ হৈছে 24 ঘণ্টাত 37টা খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে টোটেল আটক কৰিছে তাৰপৰা কেছ ৰেজিষ্টাৰ হৈছে আৰু যিয়ে টকা ধাৰলৈ দিয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছে তালিকা লৈ গাঁৱে গাঁৱে এতিয়া অসম আৰক্ষীয়ে অভিযান চলাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কঠোৰ নিৰ্দেশ দিছে প্ৰতিগৰাকী এছ পিলৈ কঠোৰ নিৰ্দেশনা দিয়াৰ পাছত অসম আৰক্ষীয়ে প্ৰতিখন জিলাৰ আৰক্ষীয়ে এতিয়া গাঁৱে গাঁৱে গৈছে খুদখুৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে লাখে লাখে টকা টকা গণি গণি ভাগৰি পৰিছে আপুনি পইচা খোজা মাত্ৰকে আপোনাক পইচা দিব কিন্তু আপোনাৰ পৰা তিনিগুণ সুতত পইচা উলিয়াবলৈ চেষ্টা কৰিব শ্ৰীপাছাৰ মংগলৰ পৰা 12টা খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে আজিৰ দিনটোত 12টাকৈ খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে তাতে আকৌ দলগাঁও খাৰুপেটীয়া শিলবৰী পৰা 6টাকৈ খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে খবৰ দিয়া হৈছিলে কমপ্লেইন দিয়া হৈছিলে আৰু আৰক্ষীয়ে বিচাৰি গৈছিলে বাক্সাৰ আঠিয়াবাৰীৰ পৰা এটা খুদখুৰক গ্ৰেপ্তাৰ কৰাইছে বঙাইগাঁওটো গ্ৰেপ্তাৰ কৰাইছে মুঠৰ ওপৰত প্ৰতিখন জিলাৰ আৰক্ষী এতিয়া ব্যস্ত হৈ আছে একচন মোডত কাম আৰম্ভ কৰিছে তেওঁলোকে যোনে টকা সুদত দিয়া তেওঁৰ বিৰুদ্ধে এতিয়া একচন আৰম্ভ কৰিছে বঙাইগাঁৱত বিভিন্ন প্ৰান্তৰ পৰা 14টাকৈ খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তত আৰু জব্দ কৰা হৈছে চেক বহী উকা দলিল সহ বহু নথি পত্ৰ আপত্তিজনক নথি পত্ৰ আপোনাক দাবী দিয়ে আপোনাক ধমক প্ৰদান কৰে ফোন যোগে পইচা দি আৰু ইয়াৰে 4 খুদখুৰক আজি গ্ৰেপ্তাৰ কৰিছে যোৱাকালি দিনত আটক কৰিছিলে কেছ ৰেজিষ্টাৰ হ'ল আৰু প্ৰমাণ পাইছে সেইকাৰণে আজি এৰেষ্ট কৰা হৈছে আৰু খুদখুৰ দেখিলে আৰক্ষীক জনোৱাৰ আহ্বান জনাইছে এতিয়া অসম আৰক্ষীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা আৰু লখিমপুৰ আৰক্ষীয়ে দুটা নম্বৰ মুকলি কৰিছে আপুনি খুদখুৰ যদি দেখে কোনো লোকে অভিযোগ দিব পাৰিব কোনো লোকে পইচা ধাৰলৈ দিলে 6026900869 নম্বৰ আপুনি লগে লগে ফোন কৰক আৰক্ষীয়ে লগে লগে একচন ল'ব এই নম্বৰটো ফোন কৰিব আৰু এটা নম্বৰ যদি আপুনি হোৱাটছআপ হ'ব হোৱাটছআপত আপুনি 9435760899 এই নম্বৰটোত আপুনি ফটো মাৰি হোৱাটছআপ যোগে প্ৰেৰণ কৰিব পাৰিব যদি আপোনাৰ ফোনটো লগা নাই আৰক্ষীৰ হাতত সেই নম্বৰটোত আপুনি ফোন কৰিব যদি আপোনাৰ ফোন লগা নাই তেন্তে আপুনি হোৱাটছআপত সেই ফটো মাৰি দিব পাৰিব আৰু বিভিন্ন ধৰণৰ ঘৰে ঘৰে গৈ তালাচী অভিযান চলাইছে আমি প্ৰথমটো দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ বিহুৰ পূৰ্বে অসমৰ পৰা খুদখুৰ যিয়ে টকা ধাৰলৈ দিয়ে টকা সুদত দিয়া মানুহক গ্ৰেপ্তাৰ কৰিব চাফা কৰি দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই ঘোষণা কৰিছিলে তাৰ পাছতে এয়া চাওক শিপাঝাৰ আৰু মঙ্গলদৈৰ পৰা এই 3জন খুদখুৰক গ্ৰেপ্তাৰ কৰিছে তাৰ ফটো প্ৰকাশ কৰা হৈছে এক্সক্লুচিভ দৃশ্য যদি আছে আমি বজাবলৈ চেষ্টা কৰোঁ এক্সক্লুচিভ বেণ্ডাল 24 ঘণ্টাৰ 37টাকৈ খুদখুৰক গ্ৰেপ্তাৰ কৰিছে তালিকালৈ গাঁৱে গাঁৱে গৈছে এয়া হৈছে মঙ্গলদৈ আৰক্ষী তাৰ অন্য এটা দৃশ্য দেখাবলৈ চেষ্টা কৰিম অন্য এটা দৃশ্য দেখাবলৈ চেষ্টা কৰিম যে এয়া হৈছে দলগাঁও আৰক্ষী থানা দলগাঁৱৰ পৰা কেইবাটাও প্ৰান্তৰ পৰা 6টাকৈ খুদখুৰক গ্ৰেপ্তাৰ কৰা হৈছে আৰু চাওক উকা দলিল চেক বুক আৰু নগদ টকা জব্দ কৰিছে অসম আৰক্ষীয়ে কাৰণ খুদখুৰৰ বিৰুদ্ধে সৰ্ববৃহৎ অভিযান চলাইছে আপোনাৰ টকা দিব ধাৰ আপুনি খোজা মাত্ৰকে দিব এইজন এজন খুদখুৰ চাওক এইজন খুদখুৰ দলগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছে এওঁলোকৰ তাত লাখে লাখে টকা থাকে আপুনি বিচৰা মাত্ৰকে আপোনাক পইচা দি দিব কিন্তু আপোনাক পৰৱৰ্তী সময়ত ফোন কৰি আপোনাক দাবী ধমক দিব যে এইজন খুদখুৰ আৰু এওঁলোকে কি কৰে আপোনাক পইচা দিয়াৰ পাছত আপোনাক দাবী ধমক দিব আপুনি পইচা কেতিয়া ঘূৰাই দিব আৰু তেওঁলোকে দলিলত যি দলিলত উকা দলিলত চহী কৰি লয় আৰু সেই উকা দলিলত চহী কৰি লোৱাৰ পিছতে তাৰ এখন এখন জেৰক্স কপি বা এখন হাৰ্ড কপিখন আপোনাৰ ভুক্তভোগীৰ হাতত নিদিয়ে তেওঁলোকে ৰাখি থয় আৰু পইচা দিব ঠিকে তাৰ পাছত আপোনাক ব্লেকমেইলিং আৰম্ভ কৰিব আপোনাক ধমক প্ৰদান কৰা আৰম্ভ কৰিব গতিকে খুদখুৰ দেখিলে আপুনি নম্বৰত ফোন কৰক 6026900869 6026900869 নম্বৰ আপুনি ফোন কৰক আৰু লগে লগে কমপ্লেইন দিয়ক
এয়া মুছলপুৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে এইজন আন এজন হৈছে হুটখুৰ আৰু এই হুটখুৰটোক আৰক্ষীয়ে নিখাৰ ভাগতে গ্ৰেপ্তাৰ কৰিছে আৰু ঘৰত অভিযান চলাই কেইবা লাখ টকা উদ্ধাৰ কৰিছে গটিকে টকা ধাৰলৈ দিয়া লোকৰ সংখ্যা বাঢ়িছে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আপোনালোকে কমেন্ট কৰিব পাৰে আপোনালোকৰ অঞ্চলত কোনোবা তেনেকুৱা আপোনাৰ সন্দেহত আপোনাৰ দৃষ্টি তেনেকুৱা লোক আছে নেকি আপোনাৰ লোকৰ কমেন্টবিলাক আমি পঢ়িবলৈ চেষ্টা কৰিম কাৰণ আপুনিও বিচাৰে নেকি আপোনাৰ অঞ্চলত আৰক্ষীয়ে হুটখুৰৰ বিৰুদ্ধে অভিযান চলাওক আপুনি কাৰোবাৰ পৰা টকা ধাৰ লৈছিলে নেকি সুদৰ টকা লৈছিলে নেকি যিজন হুটখুৰে এতিয়া আপোনাক ফোন কৰি হাৰাশাস্তি প্ৰদান কৰি আছে আপোনালোকে কমেন্ট কৰিব পাৰে আপোনালোকৰ ঠাইৰ নাম কওক আমি আপোনালোকৰ ঠাইৰ নাম কৈ আৰক্ষীক জনাবলৈ চেষ্টা কৰিম কাৰণ কিয়নো এতিয়া হুটখুৰৰ উৎপাত বাঢ়িছে এইখন অসমত আৰু যাৰ বাবে এতিয়া সাধাৰণ লোক এতিয়া বহু ভুক্তভোগী লোকে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে দিনে নিশাই টোপনি নোহোৱা হৈছে কাৰণ টকা ধাৰলৈ দিয়ে ঠিকেই কিন্তু পৰৱৰ্তী সময়ত আপোনাৰ টকা খুজি আপোনাক হাৰাশাস্তি কৰে এয়া বঙাইগাঁও দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ এয়া বঙাইগাঁৱত কেইবাজনো হুটখুৰক একেলগে গ্ৰেপ্তাৰ কৰিছে বঙাইগাঁৱৰ আৰক্ষীয়ে এই মুহূৰ্তত গৈ গাঁৱে গাঁৱে গৈ হুটখুৰক গ্ৰেপ্তাৰ কৰিছে আৰু হুটখুৰৰ বিৰুদ্ধে অসম আৰক্ষীৰ সৰ্ববৃহৎ অভিযান চলিছে চৌব্বিছ ঘণ্টাত তেত্ৰিছটাকৈ হুটখুৰক গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিছিলে একচন মোডত এতিয়া গৃহ বিভাগ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ আৰু প্ৰতিখন জিলাৰ এছ পি আৰক্ষী অধীক্ষকলৈ কঠোৰ নিৰ্দেশনা ইমিডিয়েটলি গ্ৰেপ্তাৰ কৰিব লাগে দেখা মাত্ৰকে আৰু ইজনৰ পিছত সিজন হুটখুৰক গ্ৰেপ্তাৰ কৰি ফুৰিছে এতিয়া অসম আৰক্ষীয়ে পইচা যদি আপোনাৰ কোনোবাই যদি আপোনাৰ পইচা সুদত দিছে তেন্তে সাৱধান হওক আৰু সকলোৱে কৈছে লংকা হোজাই যোৰহাট সকলোতে এটা অভিযান চলাব লাগে অসম আৰক্ষীয়ে প্ৰত্যেকটো প্ৰান্তত আছে কেৱল জিলা বুলিয়ে নহয় প্ৰতিখন গাঁৱত ফুটফুট তেনেকুৱা ধৰণৰ লোক থাকে যিয়ে টকা ধাৰলৈ দিব আৰু লক্ষীমপুৰ আৰক্ষীয়ে যি দুটা নম্বৰ মুকলি কৰিছিলে সেই মুকলি কৰা নম্বৰৰ পিছত কোৱা হৈছে যে আপুনি অভিযোগ দিব কিন্তু আপোনাৰ পৰিচয় আমি সেই স্ক্ৰীনশ্বটটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম লক্ষীমপুৰ আৰক্ষীয়ে 6026900861 এই নম্বৰটোত আপোনালোকে ফোন কৰিব পাৰিব আৰক্ষীৰ কণ্ট্ৰল ৰুম 9435760899 এইটো হোৱাটছআপ নম্বৰ কিন্তু আপুনি তথ্য আপুনি দিয়ক আপুনি অভিযোগ দিয়ক কিন্তু আপোনাৰ পৰিচয় লুকাই ৰাখিব অসম আৰক্ষীয়ে কাৰণ আপোনাৰ সুৰক্ষাৰ বাবে আপোনাৰ পৰিচয় গোপনীয় ৰখা হ'ব আৰু ইনবক্স কৰিব পাৰিব ফেচবুকত আপুনি এড্ৰেছ লিখি লক্ষীমপুৰ আৰক্ষীয়ে হওক বা যিকোনো কোনো এখন জিলাৰ আৰক্ষীক মেনশ্যন কৰি আপুনি ফেচবুকৰ মেছেজ কৰিব পাৰিব মেছেঞ্জাৰত আৰু সকলো এতিয়া একচন মোডত আপুনি সেই নম্বৰটো মনত ৰাখি ল'ব ফোন কৰক লগে লগে ফোন কৰক কোনো লোক যদি আপুনি হাৰাশাস্তিৰ সন্মুখীন হৈছে কোনো লোকৰ পৰা কোনো সুদবোৰৰ পৰা সুদত টকা দিয়ে সুদত টকা দি আপোনাক হাৰাশাস্তি কৰে আপুনি যিমানখিনি পইচা লৈছিলে সেই পইচাখিনি আপুনি ঘূৰাই দিওঁতে আপোনাৰ যথেষ্ট সময় লাগে কাৰণ আপুনি এক লাখ টকা ল'ব এক লাখৰ বিনিময়ত আপোনাৰ পৰা তিন লাখ টকা পৰ্যন্ত বিচাৰিব কাৰণ উকা দলিল তেওঁলোকে লৈ ফুৰে কাৰণ আপুনি পইচা লোৱাবলৈ আপুনি চহী কৰিলে ঠিকেই কিন্তু সেই চহী কৰা দলিলখন আপোনাৰ হাতত নাপাব পাৰে আপুনি পইচাটো লগে লগে দিব আপোনাক কিন্তু যিকেইখন কাগজ আৰু প্ৰমাণ সেই প্ৰমাণ আপোনাক নিদিব চেকবুক তেওঁলোকে ৰাখে তেওঁলোকে বহু ধৰণৰ বুদ্ধি তেওঁলোকে লয় আৰু সেই বুদ্ধিৰে হুটখুৰক টকা দিয়ে এক লাখ টকা দিলে তাৰ বিনিময়ত আপোনাক তিনি লাখ টকা দাবী কৰিব কাৰণ আপুনি দিবলগীয়া বাধ্য হ'ব তাৰ বাবে আপুনি মানসিক তাৰপাছতে আপুনি মানসিক হাৰাশাস্তি ভুগিব মানসিকভাৱে আপুনি হাৰাশাস্তি ভুগিব কাৰণ কিয় আপুনি দলিলত চহী কৰিছে তেওঁলোকে এখন দলিল আপোনাক যোগান ধৰিব সেই দলিলখনত আপোনাক প্ৰথমতে চহী কৰাব চহী কৰি আপুনি যদি চহীটো কৰি দিলে পৰৱৰ্তী সময়ত দলিলৰ ফৰ্মখন ফিল আপ কৰিব আৰু সেই দলিলখন ফিল আপ কৰাৰ পাছত আপোনাৰ এনেকুৱা এটা পাক চক্ৰত পেলাব যিটোৰ দ্বাৰা আপুনি ওলাই আহিব নোৱাৰিব কাৰণ আপুনি পইচা লৈছে 50,000 বিচাৰিছে এক লাখ টকা লৈছে আপুনি লৈছে ঠিকে কিন্তু আপোনাক 3,00,000, 4,00,000 হাজাৰ হাজাৰ টকা তিনিগুণ চাৰিগুণ বেছি আপোনাক সুদৰ টকা বিচাৰিব কাৰণ আপুনি দলিলত চহী কৰিছে আৰু সেই দলিলখন তেওঁলোকে বিভিন্ন জেৰেক্স কৰি প্ৰিণ্ট আউট কৰি বিভিন্ন লোকক তেওঁলোকৰ গেঙৰ মাজত ভগাই দিব আৰু তাৰ পাছত আপোনাৰ বিৰুদ্ধে একচন ল'ব তেওঁলোকে লিগেলি একচন ল'বলৈ চেষ্টা কৰিব গতিকে হুটখুৰৰ এই উপদ্ৰৱ বাঢ়িছে অসমত আৰু অসম আৰক্ষীয়ে এতিয়া একচন মোডত কাম আৰম্ভ কৰিছে লক্ষীমপুৰেই হওক বা শদিয়াৰ পৰা ধুবলৈ প্ৰতিখন জিলাত এতিয়া হুটখুৰৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাইছে এছ পিক নিৰ্দেশ দিয়া হৈছে এছ পিক কাঢ়া নিৰ্দেশ দিয়া হৈছে হুটখুৰ দেখা মাত্ৰকে গ্ৰেপ্তাৰ কৰিব লাগে তাৰ বাবে আপুনিও আৰক্ষীক সহায় কৰিব লাগিব আপুনি কাৰোবাক হুটখুৰ দেখিছে কোনো আপোনাৰ পইচা লৈছে পইচা ঘূৰাই দিব পৰা নাই তাৰ ওপৰত ধমক দিছে সেই ধমক দিয়া মানুহজনৰ বিৰুদ্ধে আপুনি একচন ল'ব পাৰিব আপুনি ফোন নম্বৰ দিয়া হৈছে আপুনি ফোন কৰক হোৱাটছআপ কৰক আপোনাৰ গোপনীয়তা ৰক্ষা কৰা হ'ব আপোনাৰ পৰিচয় আপোনাৰ গোপনে ৰাখিব অসম আৰক্ষীয়ে কিন্তু হুটখুৰক গ্ৰেপ্তাৰ কৰিবৰ বাবে এতিয়া প্ৰতিজন নাগৰিকে প্ৰতিজন সাধাৰণ জনতাই এতিয়া আৰক্ষীক সহায় কৰিব লাগিব